হাই নমস্কাৰ, মই ইমদাদ। মই আজি আপোনালোকক দেখুৱাম আপোনাৰ হাতত থকা এণ্ড্ৰইড মোবাইলটোৰে কেনেকৈ বনাব পাৰে এখন ইউটিউব চেনেল। আপুনি যদি মোৰ চেনেলটো নতুন হৈ থাকে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত গৈ আপুনি সাৰ্চ কৰিব পিক্সেল লেব বুলি সাৰ্চ কৰিব। মই অলৰেডি ডাউনলোড কৰি ৰাখিছোঁ কাৰণ মোৰ ওপেন বুলি দেখুৱাইছে। ইয়াত টেক্সট বুলি লিখা আছে, ইয়াত গৈ আপুনি ডাবল টেপ কৰিব। ইয়াত আপুনি লিখিব যি লিখিবলৈ মন যায়, আপুনি কেনেকৈ বনাব এটা ইউটিউব থাম্বনেইল। ওকে মাৰি দিব। কালাৰ সাইজ আছে, সাইজ মিলাই ল'ব। তো কালাৰ আছে, তো এবি ফ্ৰণ্ট আছে। ইয়াত আপোনাৰ যিকোনো এটা পচন্দ হয়, যিটো এনেকৈ এটা হেৰি লৈ ল'ব, যিটো আকৌ আপোনাৰ পচন্দ সেইটো লৈ ল'ব। মই যিকোনো এটা ছিলেক্ট কৰি ল'লোঁ। পিছত বেকগ্ৰাউণ্ড কোনটো পচন্দ হয় আপুনি লৈ ল'ব। মই এইটোকে ল'লোঁ। আখৰ কালাৰ মই এইটো ব্লেক কালাৰটো ল'লোঁ। হৈ গ'ল। পিছত আপুনি আকৌ লিখিব, প্লাছ আইকনত ক্লিক কৰিব, টেক্সট মাৰিব, ডাবল টেপ কৰিব। লিখিব আপোনাৰ হাতত থকা এণ্ড্ৰইড মোবাইল খনেৰে আপোনাৰ হাতত থকা এণ্ড্ৰইড মোবাইল খনেৰে বাছ। এবি ফ্ৰণ্ট যিকোনো এটা লৈ ল'ব পচন্দ মতে। বেকগ্ৰাউণ্ড টিকি ল'ম ৰঙা, কালাৰ ব্লেক। পিছত আকৰ কালাৰ ক্লিক কালাৰ ৰঙা লৈছোঁ। মোৰ লিখা হৈ গ'ল। আপোনাৰ যদি আৰু লিখিবলৈ কিবা আছে আপুনি লিখিব পাৰে। আপুনি কেনেকৈ বনাব এটা ইউটিউব থাম্বনেইল আপোনাৰ হাতত থকা এণ্ড্ৰইড মোবাইল প্লাছত ক্লিক কৰিব। আকৌ ইউটিউব ফ্ৰম গেলাৰীত ক্লিক কৰিব, প্লাছত ক্লিক কৰিব। আকৌ ইউটিউব ফ্ৰম গেলাৰীত ক্লিক কৰিব। ইয়াত যিকোনো পচন্দ মতে এটা আপুনি ফটো লৈ ল'ব। মই এইটো লৈ লৈছোঁ। আপোনাক মই লাষ্টত আৰু এটা কথা ক্লিয়াৰ কৰি দিম, আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড কেনেকৈ চেঞ্জ কৰিব। মই এইটো ভিডিঅ'টোৰ শেষত আপোনাক বুজাই দিম। আপোনাৰ পচন্দ মতে আপুনি এইটো চাইজ কৰি ল'ব।
কেনেকৈ বনাব এটা ইউটিউব চেনেল ইয়াত জেগাটো খালী খালী লাগি আছে মই আৰু এটা কিবা এটা লিখি দিম মোৰ চেনেলটো যদি ভাল লাগে আপোনালোকে সাবস্ক্ৰাইব কৰি দিব আৰু টকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মই আৰু এটা কিবা লিখিম তেতিয়া হলে চাওক আমাৰ এই ভিডিঅ'টো বহাই দিব কালাৰ আছে ব্যাকগ্ৰাউণ্ড এই ফ্ৰণ্ট সাউণ্ড আপোনাৰ লাগিলে আপুনি সিলেক্ট কৰিব মই নলওঁ যেহেতু ভিডিঅ'খন দীঘল হৈ গ'ল ব্যাকগ্ৰাউণ্ড হৈ যাব হৈ গ'ল চাইছে মোৰ থাম্বনেইলখন পুৰা ৰেডি হৈ গ'ল আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰি সেভ এজ ইমেজত ক্লিক কৰিব আপোনাৰ ইয়াত কুলেটৰ যেটো আছে এটো আপুনি হাই কৰি দিব সব সেভ টু গ্যালাৰীত মাৰি দিব তো আপোনাৰ গ্যালাৰীত সেভ হৈ গ'ল মই এতিয়া আপোনাক শিকাই দিম আপোনাৰ ফটোৰ বেকগ্ৰাউণ্ড কেনেকৈ চেঞ্জ কৰিব পাৰে আপুনি সিধা গুচি যাব আপোনাৰ গুগলত গৈ ক্লিক কৰিব ৰিমুভ PG বুলি ক্লিক কৰিব সো এটো ৰিমুভ ইমেজ বেকগ্ৰাউণ্ডত ক্লিক কৰিব এটো আপলোড ইমেজ ইয়াৰ পৰা যিকোনো এটা ফটো লৈ লওক আপোনাৰ পছন্দ মতে এটা লৈ লম বাবা মোৰ গ্যালাৰীত ফটো আপোনালোকে যে মোৰ চেনেলত নতুন হয় তেতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব ভিডিঅ'খন ফটো পোৱা নাই কোন গ্যালাৰী বিশ্ব ব্ৰহ্মাণ্ডখনত ক'ত লুকাই আছে গৈ মোৰ ফটোখন এইটো লৈছো আৰু আপলোড হ'বলৈ সময় ল'ব ধৈৰ্য সহকাৰে চাব লাগিব এইটো চাইছে হৈ গ'ল ডাউনলোডত মাৰিবা আকৌ ডাউনলোডত মাৰিব এইচডি লাগিলে এডিট মাৰিব মোৰ এইচডি নালাগে এইটো অলৰেডি ডাউনলোড হৈ গ'ল এইটো সব মেমৰিত আহি গ'ল থেংক ইউ মোৰ ভিডিঅ'টো যে ভাল লাগে আপোনালোকে সাবস্ক্ৰাইব কৰি দিব থেংক ইউ আজিৰ কাৰণে